নমস্কাৰ। কবিতাৰ শিৰোনাম দিশহাৰা জোনৰ গান। কথা শ্যামল বৰা, পাঠ ধৃতাশ্ৰী বৰ্মন। শিল চেপি উলিয়া কেঁচা তেজৰ বোলেৰে ৰাঙলী, পাহাৰটোৰ এৰি অহা কেঁকুৰিটোৰ জুৰিটো। বগাই অহা কপৌ ফুলৰ ঠাৰিত সোণপাহিৰ দুহাতৰ ৰঙীন নাচোন। গ্লাছ ভঙাৰ শব্দ ভাহি আহিছে, হাবিতলীয় ডাক বঙলাটোৰ পৰা ক্ৰমশ। ধূলিৰ সুবাসত নীলিম হৈ আহিছে আকাশী তৰাৰ সেউজীয়াবোৰ। ঘন কলা হাবিত ক্ষুধাৰ্ত নাহৰ ফুটুকী ৰণাংগন। জখলাডাল মকৰা জাল, বৰমধুৰী বিচাৰি হাবাথুৰি। দহিকতাৰ প্ৰসিতিৰ কাকলিত উন্মাদ নদীখনিৰ দুৰ্বাৰ গতি। টুকুৰা টুকুৰ মৃতদেহ পাউলো কোৱেলহোৰ উপন্যাসৰ দ্য এলকেমিষ্টজনৰ মাজনিশাৰ আকাশত দিশহাৰা জোনৰ গান। ধন্যবাদ।